এবার সরাইদেউত মরেল পুলিশিংৰ ভয়ংকৰ ঘটনা 10 বছৰীয়া শিশুক প্ৰহৰ ৰোতত তিনটো বান্ধি নিৰ্মম প্ৰহাৰ নামঘৰৰ পৰা 100 টকা চুৰ কৰাৰ অভিযোগত প্ৰদান কৰিলে তালিবানী শাস্তি গুৰুতৰভাৱে আহত 10 বছৰীয়া শিশুটি আইতাকৰ লগত দিন অতিবাহিত কৰা 10 বছৰীয়া অভিজিত গগৈ নামঘৰৰ পৰা মাত্ৰ 100 টকা চুৰ কৰাৰ বাবে সন্মুখীন হ'ল কি কি যে হৈ থাকে বেটা টিপনি চা বিছনার তাল পাইছে কমেই নাপাই এ বোলা দেখি চা ইয়াক কত সোমাই আছে ই কানে করা নাই টুপনি চাই তার কত সুমি আছা তো হ্যাঁ হ্যাঁ ওলা ওলা ইয়ার পরা কুকুর নেকি তই বিছনার তল সোমাই আছা ওলা রহি আছে যা মুখ হাত ধুয়া ও যোৱাই নেকি তুমি অ খুড়া মই যাওঁ দিয়ক আমাৰ উঠিছে না অ উঠিছে দিয়ক অ ইয়াতে যোৱা তুমি চালা এবাৰ তো কব লৈ হোৱাৰ কথা একোৱেই নকলে বুঢ়াই বৰ চিপিৰা আছে ইচ বেটাৰ মোচান চা কুকুরর পোয়ালি এটি উঠিছা ও দুটা আপনি যে মোকে কুকুরের পোয়ালি বলে কলে মই কিন্তু আপনার লড়া ভাবক চন এবার কুকুর কোন হল তই বাপেরেকে কুকুর বনাই দিলি তুক পাসা কি ছলি জন্ম ললে এবুর বাপেককে কুকুর বনাই দিলে তোরে পুতক দে মই আকো আইছা তই বাসা তোক চাই আছো যিদিনা ধরিম তোক সাগালে কুকুর ধরা দিম সালা বেলি এই মুরুর পর বলা কিন্তু এ শ্রীমতির সাহিনী দিব রা নাই ও দেউতা চালক পোৱাই নিলি যে ও দেউতা মাৰোন ঘৰত নাই কিবা বন্ধনৰ কামত গৈছে সেইকাৰণে মই আনিলো দে অ শ্ৰীমতী মানে বন্ধনৰ কামতহে গৈছে ও দেউতা কি ভাবি আছে এ নাই ৰ একো নাই ৰ দে চাহি নাহা কেতিয়া বাপ ৰে বাপ অ দেউতা কেইদিনমানৰ পৰা তোমাক এটা কথা ক'ম বুলি ভাবিছিলোঁ আজি কৈ দিওঁ দেখো মানে দেউতা ওখান বাইক লাগিছিল কি তোক বাইক লাগে এইখন কি দেখিছা দেখিছোঁ দেউতা এইখন তোমাৰ হাত হাতত আছে পাঁচটা আঙুলি কিন্তু কাম হ'লে এটাও নাই কাৰণ বি পি এলৰ চাউলে নিব গ'লে ফিংগাৰ প্ৰিণ্ট কাম নিদিয়ে ফিংগাৰ প্ৰিণ্ট কাম নিদিলে কি হ'ল এইখন তোৰ গালত ভাল কাম দিব সেইবোৰ নাজানো মই এতিয়া তুমি মোক বাইক দিবানে নাই সেইটো কোৱা নিদিওঁ সঁচাই নিদিয়ে মানে অ নিদিওঁ যদি নিদিয়ে মাক মই তোমাৰ কথা কওঁ মোৰ কি কথা কবি তই মাৰে তুমি জোন মনালিছৰ লগত চেনি হোৱা ৰাতি হ'লে ইনষ্টাগ্ৰামত সেইটো মোৰে ফেক একাউণ্ট
Salah toy. Papere logot ebur koribo laaj nupua. Hey. Hey. Salah. Ki din porile. Papekor logot ebur koribo laaj na pai. Oh hello. Hello, kini Gorisa? Oh, putera sadile. Tak kayak hai bohi eso, bahirot. Mona Lisa kun? Un Mona Lisa. Sini napa umoi? Ma, bohi sob kau semu. Oh, dah kar bisa tuh demi melawak melawak reply kita ka? Eh, no ya. Moi mana eh, amar hi eh, monus buli abis lu. Habi kene eh, mehezu reply dilu? Monus oke, eh, bor mehez dia. Tumi bat nak kalle? Mau nak kah? Abu jawab kau semua. Bisa mati nabna idea. Eh, no. Mana kita jalan ya? Ki bike kui silmu. Eh, bike ni dia rupanya tuma kebur logai sehi. Iya no. Tak kongkal bike kon dia. Iya dim bike? Idea bike di bawah disa. Jadi na accident hoy poli thagi bo. Jadi na sawa kari ba. Thoro besar uporan walau tak bike ni dulu. Tolak bau ni dulu. Rahabun idea. Baik, tiba lagi.